can we hold it? চনতে মোৰ জন্ম আৰু এই সত্ৰত এটা সত্ৰৰ পৰিৱেশ আছে। সত্ৰৰ পৰিৱেশ হ'ল, প্ৰথম কথা হ'ল মাজুলী চামগুৰি সত্ৰতেই এই মুখাৰ এক পৰম্পৰা এতিয়ালৈকে সৈতে চলি আছে। আৰু সেই পৰম্পৰা মানে মোৰ পিতৃয়ে এই মুখাশিল্প সুন্দৰকৈ ধৰি ৰাখিছিলে তেখেতৰ পিতৃৰ পৰা, আৰু আমিও মোৰ পিতৃ প্ৰয়াত সত্ৰাধিকাৰ ৰুদ্ৰকান্তদেৱ গোস্বামী তেখেতৰ সান্নিধ্য তাতে 10 বছৰ বয়সৰ পৰা এই মুখাৰ প্ৰতি মই আকৃষ্ট হওঁ, এই কলাটোৰ প্ৰতি আকৃষ্ট হওঁ। আৰু তেখেতৰ ওচৰতেই মই মুখা শিকিছিলোঁ। আৰু প্ৰথমে বহুত সেই সময়ছোৱাত, যিটো সময় এই কলাৰ এটা বিশেষ আজি ধৰণৰ নিচিনা এটা বিশেষ এটা মানুহে গুৰুত্ব দিয়া নাছিল, আৰু যদিও গুৰুত্ব দিয়া নাছিল, পিতৃৰ যি কৰ্ম সেই কৰ্মৰাজিৰ ওপৰত মোৰ এটা আকৃষ্ট। আৰু আমাকো কৈছিল যে পিতৃৰ বিদ্যা পুত্ৰই ৰক্ষা কৰিব লাগে, আৰু সেয়েহে সেই বাণী শিৰত লৈ, পিতৃৰ সেই বাক্য শিৰত লৈ এতিয়ালৈকে সতে মুখা কামতেই লাগি আছোঁ, মুখা নিৰ্মাণ কৰি আছোঁ।